नमस्कार বন্ধুকল পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ অন্য এটা ভিডিঅলৈ তো বন্ধুকল তিনিটা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এইকেইদিন চাকৰি মুকলি হৈছে আজি ভিডিঅটো সেই ৰিক্ৰুইটমেণ্ট সমূহৰ বিষয়ে আমি ভালদৰে আলোচনা কৰিম কিন্তু ভিডিঅটো আৰম্ভ কৰাৰ আগতে এইখিনিতে আপোনালোকক এটা ইনফৰমেচন দি থব বিচাৰিছো আপোনালোকে যদি যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আসাম জিকেৰ আপোনালোকে এইখন ই বুক কিনি ল'ব পাৰে 29 টকাতে আপোনালোকে পাই যাব ডাউনলোড কৰিব লাগিব আপোনালোকে নিজৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব ভিডিঅ' ডেছক্ৰিপচন বক্সৰ লিংক দিয়া থাকিব আৰু এইখিনিতে সকলোকে এটা সৰু ৰিকুৱেষ্ট আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰে तो बंधुक प्लीज चेनेल सब्सक्राइब कर डेली जब सबसे आगे पाई थे बेसि पलम नक जो मूल भिडियो मूल भिडियो आग तो बंधुक आज दिन जो प्रथम रिक्रुटमेंट बंगाईग जुडिशियर फल इतने बंधुक ग्रेड फोर कारण कई भेकेंसी मुकुल इतने लास्ट डेट से 20 दिन आज आपको हाथों जदि एप्लाई करना यह पोस्ट एप्लाई पड़े अपने और यह पोस्टर नाम इतिम्य उल्लेख कर ग्रेड फोर पोस्ट है आने जाने एस सर कारण ओबीसी कारण दो पोस्ट आए सेलरी इतने 12,000 टकर 52,000 টকালকে পাবো লগতে আপোনালোকে 3,900 টকাৰ প্ৰতি মাহিলি গ্ৰেড পে পাই থাকিব লগতে ইয়াতে এডুকেশন কোৱালিফিকেশন সম্পৰ্কে যদি এখিনিটা কবলে যাও মিনিমাম 8 পাস কৰা হলে এইসমূহ পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব তো ইয়াতে কোনকল এজৰ লিমিট সম্পৰ্কে যদি কবলে যাও 18 পৰা 40 বছৰৰ ভিতৰ হলে আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব লগতে আপোনালোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ যিখন ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট এখন থাকিব লাগিব তেতিয়া আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব আৰু এখিনিটা আপোনালোকক জনাই দিব বিচাৰিছো এইসমূহ পোষ্টত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে অফলাইন যোগে এপ্লাই কৰিব লাগিব স্ক্ৰিনত নিশ্চয় আপোনালোকে এটা এড্ৰেছ দেখিবলৈ পাইছে अफलाइन जी फर्म आए फर्म डाक जुगे पठाई दी लगे अपने अफलाइन जी फर्म हम फर्म क्या डाउनलोड करते भिडियो डेस्क्रिप्शन बक्स बंगागे जुडिशियर रिक्रुटमेंट लिंक पा तक क्लिक कर मिली पोस्टर विषय डिटेल्स जानवे जी अफलाइन एप्लाई कर फर्म है फर्म अपने तरह गई मिली डाउनलोड कर बंधुक जी आज दिन दु नम्बर रिक्रुटमेंट मिनिस्ट्री अफ डिफेन्स फल इतने बंधुक सर्वमुठ 174 पोस्ट मुकुल लास्ट डेट से अपने हाथों एप्लाई करें 21 दिन आए अपने हाथों समय तो যথেষ্ট সময় আছে আপোনালোকৰ হাতত যদিহে এইসমূহ পোষ্ট এপ্লাই কৰিব আপোনালোকে বিচাৰিছে আৰু ইয়াতে বন্ধুকল যেটো প্ৰথম পোষ্ট সেইটো নাম হৈছে মেটেৰিয়েল এছিষ্টেন্ট ইয়াতে বন্ধুকল আপোনালোকৰ কাৰণে এলি এডুকেশ্যন কোৱালিফিকেশ্যন যদি সম্পৰ্কে মই কবলৈ যাও গ্ৰেজুয়েচন দি কোনো ডিসিপ্লিনৰ পৰা হলে আপোনালোকে এপ্লাই কৰিব পাৰিব তো ইয়াতে বন্ধুকল আপোনালোকে 29,200 টকা প্ৰতি মাহিলি স্যালৰি পাব লগতে যদি দুই নম্বৰ পোষ্ট সেইটো হৈছে লোৱাৰ ডিভিজন ক্লাৰ্ক ইয়াতে বন্ধুকল আপোনালোকে হাই ছেকেণ্ডাৰী পাছ কৰা হলে এপ্লাই কৰিব পাৰিব লগতে 19,900 টকা প্ৰতি মাহিলি আপোনালোকে স্যালৰি পাব তিনি নম্বৰ পোষ্ট হৈছে ট্ৰেডছমেন মেট ইয়াতে तो बंधुक भिडियो ये मैं आपको एगारी व्यक्ति सहित चिन्ह विचार स्क्रीन में जीगी व्यक्ति देखिए तहत नाम से हर्षित अग्रवाल एखे बंधुक ब्लूस्टेक नाम कम्पानी बर्तमान सफ्टवेयर इंजिनियर हिसाब से कर्मरत अवस्था आए तो बंधुक कम्प्यूटर साइंस ग्रेजुएशन कम्प्लीट कर बंधुक आजिकल जाने जिको प्राइवेट कम्पानी चाकरी पाने बंधुक आम रेज्यूमे कि प्रयोजन है कि प्लेटफर्म आज री लेवल आन एकडेमी तक क्या रेज्यूमे आपको निचार चाकरी पाने तक फ्री टेस्ट आज है टेस्ट तो दी लगे अपने टेस्ट तो जो ভাল রেজাল্ট দেখে তেনহলে আপোনালোকে চাকরি পোৱাৰ সুযোগ পাব ৰিলেভেলৰ সৈতে বহুতো কোম্পানী বন্ধুকল পার্টনার হিচাপে জড়িত হৈ আছে হৰছিটো তেনে ধৰণে ৰিলেভেলত গৈ মিলি টেষ্ট দিছিলে আৰু এখেতে বন্ধুকল মই ইতিমধ্যে উল্লেখ কৰিছো ব্লুষ্টেক নামৰ কোম্পানীটো যথেষ্টটা ভাল স্যালৰি পোৱাৰ চাকরি পোৱাৰ সুযোগ পালে মাত্র ৰিলেভেলৰ জৰিয়তে আৰু বন্ধুকল ৰিলেভেলত বৰ্তমান বন্ধুকল এটা ইভেন্ট চলি আছে 5 দিনৰ এই ইভেন্টটো ইয়াতে বন্ধুকল মো এংগেজ ইণ্ডিয়ান টাটা গ্রুপ ক্রিপ্টো এনে ধৰণৰ ডাঙৰ ডাঙৰ কোম্পানীসমূহে বন্ধুকল বৰ্তমান হায়ৰিং কৰি আছে তো ইয়াতে আপোনালোকে চাকৰি পাবৰ কাৰণে মাত্ৰ এটা আপোনালোকে ডেট সিলেক্ট কৰিব লাগিব টেষ্ট দিবৰ কাৰণে ইয়াতে আপোনালোকে ফ্ৰন্ট এন্ড বেক এন্ড ফুল ষ্টেক ডেভেলপমেন্ট টেষ্ট এনে ধৰণৰ বহুতো টেষ্ট আছে তাৰ ভিতৰত কোনোবা এটা টেষ্ট দিব লাগিব আৰু এইকেইটা কব বিচাৰিছো ৰিলেভেলে বৰ্তমান বহুতো লোকক ইতিমধ্যে বন্ধুকল চাকৰি দিয়াৰ অপৰচুনিটি ক্রিয়েট কৰি দিছে মাত্ৰ ৰিলেভেলৰ জৰিয়তে তো আপোনালোকে যাওক ভিডিঅ' ডেসক্রিপশন বক্সৰ লিংক আছে তাতে গৈ
চেষ্টা কৰক আৰু বন্ধুসকল আজি এই যেটো ফ্রি টেস্ট টেস্টটো দিওক যদিহে আপোনালোকে এটা ভাল প্রাইভেট কোম্পানী চাকৰি পোৱাৰ সুযোগ বিচাৰি ফুৰিছে আৰু এইখিনি উল্লেখ কৰিব বিচাৰিছো ৰিলেভেল বন্ধুসকল যদিহে আপোনালোকে টেস্টটো ভাল ৰিজাল্ট দেখুৱাই তেনেহলে এপল প্ৰডাক্টছ লগতে ইয়াতে বহুত আপোনাক গিফটো দিয়ে তো এইটো টেস্ট আপোনালোকে নিশ্চয়কৈ এবাৰ দিছাব যদিহে এতিয়ালৈকে আপোনালোকে এইটো ৰিলেভেলৰ যেটো টেস্ট হয় এই টেস্টটো এটা বাৰো দিয়া নাই তো বন্ধুসকল ঘুরি আহিছো আকো মূল ভিডিওটোৰ মাজলৈ আজিৰ ভিডিওৰ যেটো হেকৰটো ৰিকুইটমেন্ট হেতু সব সকলোকে ডাঙৰ ৰিকুইটমেন্ট বুলি কবৰ পাৰি আজিৰ ভিডিওটো আলোচনা কৰা ইয়াতে বন্ধুসকল যেটো ৰিকুইটমেন্ট হেতু হৈছে IDBI বেংকৰ ফালৰ পৰা ইয়াতে এক্সিকিউটিভৰ কাৰণে পোষ্ট মুকলি হৈছে সর্বমুঠ পোষ্টৰ সংখ্যা 1044 টা সর্বমুঠ পোষ্ট আছে ইয়াতে আৰু ইয়াতে লাষ্ট ডেট হৈছে 17 জুন 2022 চন এপ্লাই কৰিবৰ কাৰণে তো ইয়াতে বন্ধুসকল পোষ্টৰ নাম মই ইতিমধ্যে উল্লেখ কৰিছো এক্সিকিউটিভৰ কাৰণে পোষ্ট মুকলি হৈছে 1044 টা সর্বমুঠ পোষ্ট আছে ইয়াতে আৰু নিজাবৰ কাৰণে আছে 418 টা এছচি সকলৰ কাৰণে আছে 75 টা এসসি কারণে আছে 79 টা পোস্ট লগতে ওবিসি কারণে আছে 268 টা পোস্ট আৰু ইয়াতে বন্ধুসকল যেগল ইডব্লিউএস ক্যান্ডিডেট থাকিব তেখেত লোকৰ কাৰণে ইয়াতে 104 টা পোস্ট ইয়াতে মুকলি হৈছে তো ইয়াতে বন্ধুসকল আপোনালোকে এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশন কি কি লাগিব এখিনি উল্লেখ কৰি দিব বিচাৰিছো ইয়াতে আপোনালোকে গ্ৰেজুৱেচন ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব যি কোনো ষ্ট্ৰিমৰ পৰা এইসমূহ পোস্টত এপ্লাই কৰিবৰ কাৰণে আৰু বন্ধুসকল ইয়াতে বয়সৰ সীমা উল্লেখ কৰি দিছে যে আপোনালোকে 2 এপ্ৰিল 1997ৰ পৰা 1 এপ্ৰিল 2002 চনৰ ভিতৰত জন্মগ্ৰহণ কৰা হলে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব আৰু ইয়াতে বন্ধুসকল আপোনালোকৰ এপ্লিকেশ্যন ফিজ সম্পৰ্কে যদি কবলৈ যাওঁ মিনিমাম 200 টকাৰ এপ্লিকেশ্যন মাচুল দিব লাগিব আৰু আপোনালোকে যোনটো কেটেগৰী হয় সেই আপোনালোকে চাই ল'ব পাৰিব প্ৰত্যেক কেটেগৰীৰ কাৰণে বেলেগ বেলেগ ইয়াতে এপ্লিকেশ্যন মাচুল ইয়াতে উল্লেখ আছে তো ইয়াতে বন্ধুসকল আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব ইতিমধ্যে অনলাইন চলি আছে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত IDBI বেংক ৰিকুইটমেণ্ট বুলি লিংক দিছোঁ তাতে গৈ মেলি আপোনালোকে যদিহে ইলিজিবল হয় আৰু যদিহে ইচ্ছা প্রকাশ করে আপনাদেরকে ইয়াতে এপ্লাই করব পারিব ভিডিও ডেসক্রিপশন বক্সত লিংক এভেলেবল থাকিব তো বন্ধুসকল বস আজি ভিডিওটো ইমানে আছিল গুটেই কিটা রিক্রুটমেন্টৰ বিষয়ে আপোনালোকক আজি ভিডিওটো জনাই দিলো তিনটা রিক্রুটমেন্টৰ বিষয়ে সর্বম জনালো আপোনালোকক আশা কৰিছো আপোনালোকে ভিডিওটো ভাল পালে যদিহে ভাল পালে নিশ্চয়কৈ ভিডিওটো শেয়ার কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে আৰু আপোনালোকে নিশ্চয়কৈ যদি এতিয়ালৈকে এটা লাইক কৰা নাই নিশ্চয়কৈ এটা লাইক কৰি দিব এনে ধৰণৰ লাইক কৰিলে আপোনালোকে আমি এনে ধৰণৰ ভিডিও বনাই থাকিবৰ কাৰণে উৎসাহ পাম বহুত তো নিশ্চয়কৈ এটা লাইক কৰিব বুলি আশা ৰাখিলো তো লগ পাম বন্ধুসকল আকৌ নতুন এটা ভিডিও হৈ দিলেন বাই বাই টেক কেয়াৰ।